চাউলখিনি আপোনালোকে দেখিছে, এইখিনি চাউল পাৰ্থক্য কি? আমি এইখিনি কণ্ট্ৰলৰ পৰা আনিছিলোঁ। আনোতে মানুহে কোৱা শুনিছোঁ যে চাউলত প্লাষ্টিক চাউল আহিছে। ভাৰতীয় খাদ্য নিগমৰ যোগেৰে কেন্দ্ৰীয় চৰকাৰে যোগান ধৰা চাউল কিমান উপযোগী হিতাধিকাৰীৰ বাবে এই দৃশ্যলৈ মন কৰক। জাগিৰোডৰ এই পৰিয়ালটোৱে ভাৰতীয় খাদ্য নিগমে যোগান ধৰা চাউল সিজাবলৈ গৈ আচৰিত হৈ পৰে, কিয়নো চাউল সিজোৱাৰ পিছত ভাতৰ ৰূপ নলৈ চাউলসমূহ ৰূপান্তৰিত হয় ক্ৰমাৎ দীঘলীয়া বিজলুৱা পদাৰ্থলৈ। ভাতৰ এই অস্বাভাৱিক ৰূপ দেখি সমগ্ৰ ঘটনা সাংবাদিকক অৱগত কৰাত আচৰিত হৈ পৰে সকলো। এতিয়া প্ৰশ্ন হয়, ভাৰতীয় খাদ্য নিগমে চাউল যোগান ধৰাৰ নামত হিতাধিকাৰীক এনেধৰণৰ বৰবিহ যোগান ধৰিছে নেকি? পৰৱৰ্তী পৰ্যায়ত এনেধৰণৰ প্লাষ্টিক সদৃশ চাউল অন্য লোকেও পোৱা বুলি সদৰি কৰাত সাংবাদিক উপস্থিত হয় সমবায়ৰ চাউল যোগান ধৰা প্ৰতিষ্ঠানত। উল্লেখ্য যে বিগত কিছুদিন ধৰি মৰিগাঁও জিলাৰ বিভিন্ন স্থানত এনেধৰণৰ নকল চাউল উদ্ধাৰ হোৱা ঘটনাই অঞ্চলজুৰি চাঞ্চল্য সৃষ্টি কৰিছে আৰু ৰাইজে ইয়াৰ তদন্তৰ দাবী কৰিছে। চাউলখিনি আপোনালোকে দেখিছে, এইখিনি চাউল পাৰ্থক্য কি? আমি এইখিনি কণ্ট্ৰলৰ পৰা আনিছিলোঁ। আনোতে মানুহে কোৱা শুনিছোঁ যে চাউলত প্লাষ্টিক চাউল আহিছে, কিন্তু জেচিচিৰ বাতৰিটো দেখিবলৈ পালোঁ, মৰিগাঁৱৰ কোনোবা এটা জেগাত এই বাতৰিটো দিছে। কিন্তু যেতিয়া আমি চালোঁ, উলিয়ালোঁ, চাই পেলাই দেখিলোঁ এইখিনি চাউল নিমিলে। তাৰপিছত কেইটামান সিজাই চালোঁ, চোৱাৰ পিছত দেখিলোঁ চাউলখিনি এনেকৈ এনেকৈ ভাঙি দিলে মানে আঠা হৈ যায়, যদি এনেকৈ টানি দিওঁ ৰবৰ নিচিনা বলি যায়। এতিয়া গাঁৱত মই দুই এঘৰক কৈছোঁ যে কণ্ট্ৰলৰ চাউল তহঁতে বনাই নাখাবি, আৰু কেইবাঘৰতো তেনেকৈ ওলাইছে, আমাৰ ঘৰতো ওলাইছে। সেইকাৰণে মই চৰকাৰক আহ্বান জনাওঁ যে এই দুৰ্নীতি দূৰ কৰিব লাগে, আৰু যিহেতু কৰোণা মহামাৰীয়ে জুৰুলা কৰিছেই, আৰু যাতে এই খাদ্য খাই মানুহ জুৰুলা নহয়, বেমাৰ হৈ নমৰে, তাৰ কাৰণে চৰকাৰৰ ওচৰত আহ্বান জনাইছোঁ। অন্যথা এই চাউলে জনস্বাস্থ্যৰ প্ৰতি তীব্ৰ ভাবুকি অনাৰ সম্ভাৱনা আছে। ব্যুৰো ৰিপৰ্ট, জেচিচি ডিজিটেল।